কাষ্টমাৰে মোলৈ ফোন কৰিছিলে কালি 3টা বজাত ফোন কৰি মই বাইদেউক কৈছোঁ যে বাইদেউয়ে মোক ফোন কৰি কৈছে যে মোৰ ওপৰত কেছ ৰেজিষ্টাৰ হৈছে মোক মানে সিহঁতে 2 নম্বৰী এটা ধৰি অনাৰ কাৰণে আৰু 2 নম্বৰী পাৰ্টিটো ধৰাৰ কাৰণে নাওবৈচাৰ আহিছে তাৰ ওপৰত কেছ লৈছে লৈ কিনি কেছটো ৰেজিষ্টাৰ কৰিছে আৰু 6 লাখ টকা ডিমাণ্ড কৰি আছে জোনমণি ৰাভাৰ পৰা এই নাওবৈচাৰ আহিছে এই সঞ্জীৱ বৰাই ডিমাণ্ড কৰি আছে তাৰপিছত নাই জোনমণি ৰাভাই বোলে কৈছে মই টকা কেলে দিম মইতো কোনো টকা দিব নোৱাৰোঁ সেইটোৰ কাৰণে মানে জোনমণি ৰাভাক মাৰি পেলোৱা টাৰ্গেট কৰি আছে বুলি জোনমণি ৰাভা বাইদেউ মোক কৈছে আৰু লগতে মোকো ইয়াতে অত্যাচাৰ চলাইছে 12 তাৰিখে ৰাতিৰ পৰা জোনমণি ৰাভাই মোক মাতিছিলে যে তুমি গুচি আহা তোমাক তাত থাকিলে মাৰি পেলাব মই নগাঁৱত থাকি শান্তি পোৱা নাই আৰু তোমাক তাত থাকিলে মাৰি পেলাব তুমি ইয়ালৈ গুচি আহা মোৰ ওচৰত এনেকৈ মোক মাতিছিলে জোনমণি ৰাভাই মানে মোৰ লখিমপুৰত যিটো ঘটনা মোৰ লগত হৈ গ'ল সিহঁতে 2 তাৰিখে ৰাতি মোৰ ঘৰৰ খিৰিকী গিলাচ ভাঙি মোক অপহৰণ কৰি উঠাই লোৱাৰ চেষ্টা কৰিলে এই শ্বহীদ জাকিৰ আৰু ছবিকুল গাম্বুৰা ইয়াতে কেইটামান গৈ কিনি মোৰ ঘৰৰ পৰা মাতিছিলে বাহিৰত আহিবলৈ মই মানে তাৰ ওপৰত যিবিলাক গোচৰ দিছোঁ মই সেইবিলাক উঠাবলৈ কাৰণে মোক কৈছিলে তাৰপিছত মই নুঠোৱাৰ বাবে মোক অপহৰণ কৰি উঠাই লৈ যোৱাৰ চেষ্টা কৰে তাৰপিছত লৈ যোৱাৰ চেষ্টা কৰোঁতে মই ওলাই নাহাত মোৰ ঘৰৰ খিৰিকী গিলাচ ভাঙি মানে তেতিয়া খিৰিকী গিলাচ ভাঙি সিহঁতৰ হাতিয়াৰখন মোৰ হাতত গৈ লাগে লাগি কিনি মোৰ হাতটো কাটি যায় সেইটো মই ডি চি ছাৰৰ ওচৰত কেছ দিবলগীয়া হ'ল যিহেতু থানাত কেছ দিবলৈ আহিলে মানে থানাই কেছটো নল'লে মোৰ পৰা নাওবৈচা থানাই এই দুষ্টচক্ৰবিলাকৰ ওপৰত কেছ দিবলৈ আহিলে নলয় সিহঁতে মিলি থাকে সিহঁতে দুষ্টচক্ৰবিলাকৰ শ্বহীদ লম্বু শ্বহীদ জাকিৰ চবৰ লগতে এইবিলাক মিলি আছে আই চি এ ভাবুকি দিয়ে যেন কেছ চেছ এইবিলাক 2 নম্বৰীৰ বিষয়ে মানুহ ধৰিলে এইবিলাক সি মানে নাই 2 নম্বৰী বোলে ইয়াত নহয় সি চাৰ্টিফাই দিব পাৰিব 2 নম্বৰী ইয়াত নহয় তে বিভিন্ন এলেকাত যে 2 নম্বৰীবিলাক হৈ আছে চবতো লখিমপুৰৰ মানুহে হৈ আছে লখিমপুৰৰ হয় যিমান মানুহ ধৰিছে যিমান বিভিন্ন এলেকাত ধৰিছে চবতো লখিমপুৰৰ পৰাই হৈ আছে আৰু জোনমণি ৰাভাক দি যিটো মানুহ ধৰালোঁ সেইটোতো লখিমপুৰৰে মানুহ হয় সেইকেইটা মানুহকেইটা যে ধৰিলে ইয়াৰ মাজতে জোনমণি ৰাভায়ে এই জোনমণি ৰাভা বাইদেউ এজন হয় ৰচিদুল আকজৰ এইবিলাকক যে ধৰিবলৈ আহিলে এইটোতো জোনমণি ৰাভাৰে মানুহ হেৰি আছিলে জোনমণি ৰাভাই ধৰা মানুহকেইটা সেইটো শ্বহীদহঁতৰ গেঙে আছে তেতিয়া সিহঁতে মানে মানুহক দেখাইছে যে ভাল কামবিলাক কৰাই আছে আৰু সিহঁতে কমিছনটো নাওবৈচাৰে মোলৈ ফোন কৰিছিলে কালি 3টা বজাত ফোন কৰি মই বাইদেউক কৈছোঁ যে বাইদেউয়ে মোক ফোন কৰি কৈছে যে মোৰ ওপৰত কেছ ৰেজিষ্টাৰ হৈছে মোক মানে সিহঁতে 2 নম্বৰী এটা ধৰি অনাৰ কাৰণে আৰু 2 নম্বৰী পাৰ্টিটো ধৰাৰ কাৰণে নাওবৈচাৰ আহিছে তাৰ ওপৰত কেছ লৈছে লৈ কিনি কেছটো ৰেজিষ্টাৰ কৰিছে আৰু 6 লাখ টকা ডিমাণ্ড কৰি আছে জোনমণি ৰাভাৰ পৰা এই নাওবৈচাৰ আহিছে এই সঞ্জীৱ বৰাই ডিমাণ্ড কৰি আছে তাৰপিছত নাই জোনমণি ৰাভাই বোলে কৈছে মই টকা কেলে দিম মইতো কোনো টকা দিব নোৱাৰোঁ সেইটোৰ কাৰণে মানে জোনমণি ৰাভাক মাৰি পেলোৱা টাৰ্গেট কৰি আছে বুলি জোনমণি ৰাভা বাইদেউ মোক কৈছে আৰু লগতে মোকো ইয়াতে অত্যাচাৰ চলাইছে 12 তাৰিখে ৰাতিৰ পৰা জোনমণি ৰাভাই মোক মাতিছিলে যে তুমি গুচি আহা তোমাক তাত থাকিলে মাৰি পেলাব মই নগাঁৱত থাকি শান্তি পোৱা নাই আৰু তোমাক তাত থাকিলে মাৰি পেলাব তুমি ইয়ালৈ গুচি আহা মোৰ ওচৰত এনেকৈ মোক মাতিছিলে জোনমণি ৰাভাই মানে মোৰ লখিমপুৰত যিটো ঘটনা মোৰ লগত হৈ গ'ল সিহঁতে 2 তাৰিখে ৰাতি মোৰ ঘৰৰ খিৰিকী গিলাচ ভাঙি মোক অপহৰণ কৰি উঠাই লোৱাৰ চেষ্টা কৰিলে এই শ্বহীদ জাকিৰ আৰু ছবিকুল গাম্বুৰা ইয়াতে কেইটামান গৈ কিনি মোৰ ঘৰৰ পৰা মাতিছিলে বাহিৰত আহিবলৈ মই মানে তাৰ ওপৰত যিবিলাক গোচৰ দিছোঁ মই সেইবিলাক উঠাবলৈ কাৰণে মোক কৈছিলে তাৰপিছত মই নুঠোৱাৰ বাবে মোক অপহৰণ কৰি উঠাই লৈ যোৱাৰ চেষ্টা কৰে তাৰপিছত লৈ যোৱাৰ চেষ্টা কৰোঁতে মই ওলাই নাহাত মোৰ ঘৰৰ খিৰিকী গিলাচ ভাঙি মানে তেতিয়া খিৰিকী গিলাচ ভাঙি সিহঁতৰ হাতিয়াৰখন মোৰ হাতত গৈ লাগে লাগি কিনি মোৰ হাতটো কাটি যায় সেইটো মই ডি চি ছাৰৰ ওচৰত কেছ দিবলগীয়া হ'ল যিহেতু থানাত কেছ দিবলৈ আহিলে মানে থানাই কেছটো নল'লে মোৰ পৰা নাওবৈচা থানাই এই দুষ্টচক্ৰবিলাকৰ ওপৰত কেছ দিবলৈ আহিলে নলয় সিহঁতে মিলি থাকে সিহঁতে দুষ্টচক্ৰবিলাকৰ শ্বহীদ লম্বু শ্বহীদ জাকিৰ চবৰ লগতে এইবিলাক মিলি আছে আই চি এ ভাবুকি দিয়ে যেন কেছ চেছ এইবিলাক 2 নম্বৰীৰ বিষয়ে মানুহ ধৰিলে এইবিলাক সি মানে নাই 2 নম্বৰী বোলে ইয়াত নহয় সি চাৰ্টিফাই দিব পাৰিব 2 নম্বৰী ইয়াত নহয় তে বিভিন্ন এলেকাত যে 2 নম্বৰীবিলাক হৈ আছে চবতো লখিমপুৰৰ মানুহে হৈ আছে লখিমপুৰৰ হয় যিমান মানুহ ধৰিছে যিমান বিভিন্ন এলেকাত ধৰিছে চবতো লখিমপুৰৰ পৰাই হৈ আছে আৰু জোনমণি ৰাভাক দি যিটো মানুহ ধৰালোঁ সেইটোতো লখিমপুৰৰে মানুহ হয় সেইকেইটা মানুহকেইটা যে ধৰিলে ইয়াৰ মাজতে জোনমণি ৰাভায়ে এই
জুনমনি রাবা বাইদেউ এজন হয় রশিদুল আকজর এবিলাকক যে ধরিবলে আহিলে এটো তো জুনমনি রাবারে মানু হেরি আছিলে জুনমনি রাবায়ে ধরা মানুকিটা এটো শহীদতর গ্যাঙে আছে তেতিয়া হিয়তে মানে মানুহক দেখাইছে যে ভাল কামবিলা করাই আছে আর হিয়তে কমিশনটো না NB News, সহজ সরল ভাষাত নবভারতর কথা।